বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ অন্য ভিডিঅ'। বন্ধুসকল হয়তো গম পাইছে যে আপোনালোকৰ আই টি আই ৰিজাল্ট দিলে 15 তাৰিখে 15 ছেপ্টেম্বৰ দিনা আপোনালোকৰ ৰিজাল্ট দিলে, গতিকে তেতিয়া মাৰ্কশ্বিটখন আপোনালোকে ডাউনলোড কৰিব পৰা নাছিলে। সেই মাৰ্কছ আপোনালোকে অকল তাত নাম্বাৰখিনি চাব পাৰিছে, মাৰ্কশ্বিট নিচিনা এখন চাব পাৰিছিলে কিন্তু ডাউনলোড কৰিব পৰা নাছিলে, মাৰ্কশ্বিটখন চাৰ্টিফিকেটখন ডাউনলোড কৰিব পৰা নাছিলে। কিন্তু আজি মই আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আহিছোঁ। কালি আপোনালোকৰ মাৰ্কশ্বিট ডাউনলোড কৰা অপশ্যন আহি গ'ল, মাৰ্কশ্বিটখন প্ৰিণ্ট হৈ গ'ল, গতিকে আপোনালোকে নিজৰ নিজৰ মাৰ্কশ্বিটখন চাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব। প্ৰথমতে আপোনালোকে কেন্দ্ৰ ডাউনলোড কৰিব লাগিব, সেই বিষয়ে গোটেই ভিডিঅ'টোত কম। সেই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু আপোনালোকৰ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ মানে 2 ইয়াৰ ষ্টেটখিনিৰ কাৰণে কোনটো ইয়াৰ ইম্পৰ্টেণ্ট বা কেন্দ্ৰৰে মাৰ্কখিনি যোগ কৰা হৈছে সকলোখিনি এই ভিডিঅ'টোত মই আপোনাক ক'ম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, কোনো ধৰণৰ স্কিপ নকৰিব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকৰ স্কিল ইণ্ডিয়া ডিজিটেল বুলি আপোনালোকে চাৰ্চ কৰিব, নহ'লে মোৰ ডেছক্ৰিপশ্যন গৈ লিংকত গৈ আপোনালোকে ৱেবছাইটটো পাব। আপোনালোকে তাত চাৰ্চ কৰিছে এনেকুৱা স্কিল ইণ্ডিয়া ডিজিটেল হাব, য'ত আপোনালোকে মানে ৰিজাল্টটো চেক কৰিছিলে তাতে আপোনালোকৰ তাতে অপশ্যন আহিছে। গতিকে প্ৰথমতে পৰা মই শিকাই দিছোঁ। আপোনালোকে এই 3 লাইনত ক্লিক কৰিব, ইয়াত আপোনালোকৰ লগইন অপশ্যন এটা দেখিছে, লগইন অপশ্যনটোত ক্লিক কৰিব। লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিব, তললৈ স্ক্ৰল কৰিব। তললৈ স্ক্ৰল কৰাৰ পিছত ইয়াত আছে দেখিছে আপোনালোকৰ ITI ট্ৰেইনিৰ ৰিজাল্ট 2024, তাত আপোনালোকে ক্লিক কৰিব। তাত আপোনালোকে ক্লিক কৰাৰ পিছত এইটো অপশ্যন আহিছে, এইটো অপশ্যন আপোনালোকে এণ্টাৰ দা PRN নাম্বাৰ মানে পাৰ্মানেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, তাৰপিছত আপোনালোকৰ ইয়াত ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব লাগিব। তাৰ পিছত তলত দেখিছে ছাবমিট অপশ্যনটো ক্লিক কৰিব। ছাবমিট অপশ্যনটো ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিছে, তাৰপিছত আপোনালোকে দেখিছে যে আপোনালোকে 3 ডটৰ কিনাৰত 3 লাইন এটা আছে, তাত আপোনালোকে ক্লিক কৰিব। তাত আপোনালোকে ক্লিক কৰাৰ পিছত 3টা অপশ্যন আছে, ডেশবোৰ্ড, ট্ৰেইনিং ডিটেইলছ এণ্ড ভিউ ৰিজাল্ট। আৰু আপোনালোকে ভিউ ৰিজাল্টত ক্লিক কৰি আপোনালোকে ৰিজাল্টটো চেক কৰিছিলে, কিন্তু এতিয়া তাত নহয়। আপোনালোকে যদি ৰিজাল্ট চেক কৰা তেতিয়া চেক কৰিব ভিউ ৰিজাল্টত ক্লিক কৰি। তাৰপিছত আপোনালোকৰ এই ছেকেণ্ড অপশ্যনটোতে ট্ৰেইনিং ডিটেইলছ, তাত আপোনালোকে ক্লিক কৰিব। ট্ৰেইনিং ডিটেইলছটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইখন কাটি দিব ইণ্টাৰফেচটো, এনেকুৱা এখন ইণ্টাৰফেচ হ'ব। তাত আপোনালোকৰ ট্ৰেইনিং ডিটেইলছখিনি পাব, সম্পূৰ্ণ ডিটেইলছ, কোনখন ITI নেম, আপোনালোকৰ ITI কৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, কিমান মাৰ্ক মানে আপোনালোকৰ এছেছমেণ্ট মাৰ্ক, প্ৰেক্টিকেল মাৰ্ক, এইবিলাক আপোনালোকৰ দেখা পাব। তাৰপিছত আপোনালোকে এইপিনে দেখিছে একশ্যনৰ এটা 3 ডট, তাত আপোনালোকে ক্লিক কৰিব। আপোনালোকৰ এই 3 ডটত ক্লিক কৰাৰ পিছত এনেকুৱা এটা অপশ্যন দেখা পাব, 4টা অপশ্যনত আপোনালোকে ডাউনলোড মাৰ্কশ্বিট কৰিব পাৰিব, চাৰ্টিফিকেট কৰিব পাৰিব। আপোনালোকে চাৰ্টিফিকেটখন ডাউনলোড কৰিব, তাৰপিছত আপোনালোকৰ এই প্ৰথমৰ যোনটো মাৰ্কশ্বিট ডাউনলোডৰ অপশ্যন আছে, সেই অপশ্যনটোত আপোনালোকে এই যোনটো ইয়াৰৰ ৰিজাল্ট আছিলে সেইটো ইয়াৰৰ আপোনালোকে মাৰ্কশ্বিটখন ডাউনলোড কৰিব পাৰিব। ছেকেণ্ড অপশ্যনটোত আপোনালোকে যোনখিনি 2 ইয়াৰ ষ্টেট হয়, সেই 2 ইয়াৰ ষ্টেটৰ আপোনালোকৰ 2টা ইয়াৰৰ মিলাই পেলাই এখন মাৰ্কশ্বিট আছে, সেই মাৰ্কশ্বিটখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। গতিকে মই ভাবিছোঁ যে ভিডিঅ'টো আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট, কেন্দ্ৰৰ মাৰ্কশ্বিটখন ডাউনলোড কৰিব লাগে। হয়তো আপোনালোকে গম পাইছে কেন্দ্ৰৰ চাৰ্টিফিকেটখন ডাউনলোড কৰিব লাগিছে, সেইটো হৈছে আপোনালোকে গম পাইছে। আৰু আপোনালোকক এটা কথা কৈছোঁ যে চাৰ্টিফিকেটখন আপোনালোকৰ সকলো ক্ষেত্ৰতে প্ৰযোজ্য হ'ব। যদি আপোনালোকক ক'ৰবাত ষ্টাম্প মৰা যোনখন চাৰ্টিফিকেট বিচাৰে কলেজৰ ষ্টাম্প, নহ'লে আপোনালোকে কলেজত গৈ কণ্টেক্ট কৰিব, কলেজলৈও মাৰ্কশ্বিট আহি গৈছে। কিন্তু পৰাপক্ষত আপোনালোকৰ এইখন মাৰ্কশ্বিটে সকলো ক্ষেত্ৰতে প্ৰযোজ্য হয়। ধন্যবাদ। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকৰ লগৰখিনিৰ সৈতেও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।